যোৱা কিছুদিন পূৰ্বে গোসাঁইগাঁও জিলা জমিয়তৰ উপসভাপতি মৌলানা গোলাম আজম আৰু সম্পাদক মুফতি আব্দুল হাছিব কাছিমীৰ বিৰুদ্ধে গোসাঁইগাঁও জিলা জমিয়তৰ সভাপতি মৌলানা মেৰাজ আলীয়ে এক গুৰুতৰ অভিযোগ উত্থাপন কৰাৰ বাতৰি সংবাদ মাধ্যমত প্ৰকাশ পায়। উক্ত অভিযোগ সন্দৰ্ভত গোসাঁইগাঁও জিলা জমিয়তৰ সম্পাদক মুফতি আব্দুল হাছিব কাছিমীয়ে আজি সংবাদ মাধ্যমত প্ৰতিক্ৰিয়া ব্যক্ত কৰি এই অভিযোগ মিছা তথা ভিত্তিহীন বুলি আখ্যা দিয়ে। গোসাঁইগাঁও জিলা জমিয়তৰ সম্পাদক মুফতি আব্দুল হাছিব কাছিমী কৈ আছো। আজি আমাৰ ওপৰত যিটো অভিযোগ আহিছে, তো যিয়েই নহওক মাৰ্কাজুল মাৰিফৰ পৰা আমাৰ গোসাঁইগাঁও এৰিয়াত 500 ভাগ মাল দিছিল আৰু এই মালখিনি 8টা ভাগত বিভক্ত কৰি তেখেতে নিজে নিজে লৈ তাৰ পৰা লৈ আহিছে, কোকৰাঝাৰৰ পৰা আনি তেখেতে বিতৰণ কৰিছে। আলহামদুলিল্লাহ মই নিজে খবৰ লৈছিলোঁ, এইবিলাক আঞ্চলিকত কোনো খেলিমেলি হোৱা নাই। আপোনালোকে নিজেও মানে ৰাইজৰ ওচৰত সুধিব পাৰিব আৰু যিবিলাক মানুহে আনি মালবিলাক বিতৰণ কৰিছে তেখেতেও মোৰ লগত আছে, আপোনালোকে শুনিব পাৰিব। না, এইটো মৰকজৰ মাল হয়, জমিয়তক মানে দিয়া নাই, এইটো মৰকজে যিকোনো মানুহক দিব পাৰে মালখিনি। খাদ্য একো খেলিমেলি হোৱা নাই, সঠিকভাৱে মানে বিতৰণ কৰিছে। আঞ্চলিকৰ সম্পাদক, মোৰ নাম মহম্মদ ৰেজান হুছেইন খান। যোৱা ঈদৰ আগত আজমল ফাউণ্ডেশ্যন বা মাৰ্কেজুল মাৰুফৰ পৰা কিছু খাদ্য সামগ্ৰী দিছিল। কোকৰাঝাৰ খুটামাৰীৰ পৰা আমি 8টা আঞ্চলিক গৈ লৈ আহিছোঁ, আনি প্ৰতিটা আঞ্চলিতে ভগাই দিছোঁ আৰু এই মালখিনি সুস্থভাৱে আমি পৰিৱেশন কৰিছোঁ। ইয়াত কোনো খেলিমেলি হোৱা নাই। আৰু যিটো গোসাঁইগাঁও যিটো জমিয়তৰ সভাপতি সম্পাদকৰ ওচৰত ওপৰত যিটো অভিযোগ আহিছে এইটো ভিত্তিহীন, কিয়নো আমি এই আঞ্চলিকৰ গোটেই 8টা আঞ্চলিকে গৈ আমি নিজে মালটো লৈ আহিছোঁ আৰু সেই মালখিনি আমি আঞ্চলিকৰ মানুহে বণ্টন কৰিছোঁ। মৌলানা আবুল হুছেইন চাহাব বোমৰাবিল আঞ্চলিকৰ জমিয়তৰ প্ৰেছিডেণ্ট হৈ ক'ব বিচাৰিছোঁ। কিছুদিন আগত অৰ্থাৎ ঈদৰ আগত মাৰ্কজুল মাৰিব আজমল ফাউণ্ডেশ্যনৰ পৰা যিবোৰ খাদ্য সামগ্ৰী দিছিল এইটো প্ৰত্যেকটো আঞ্চলিকতে দিছিল আৰু আমাৰ এই আঞ্চলিক যিকেইটা পেকেট আহিছিল সেইটো আমি সকলোৱে মিলি আঞ্চলিকৰ কমিটি হৈ সকলোৱে মিলিজুলি সুস্থভাৱে আমি বিতৰণ কৰিছোঁ। ইয়াত কোনো খেলিমেলি হোৱা নাই।